नमस्कार এই মুহূৰ্তত আহি পৰিছে খন্দিয়ার বহুকেটা গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 2 অক্টোবৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰ সমূহ নিতো সাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিওটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাছো খন্দিয়ার এটা বিগ ব্ৰেকিং নিউজ অবশেষত উদ্ধাৰ হৈছে ৰাজচক্ৰ বিষয়া সঞ্জু দাসৰ মৃতদেহ एक डांगर खबर एक मुहूर्त जनासो धुबुरी नाव दुर्घटनार 72 घंटार पिछत उद्धार होइसे राजचक्र विषया संजु दासर मृतदेह दुर्घटना संघटित हुआ स्थानर परा 1 किलोमीटर नीलकत उद्धार होइसे चक्र विषया गराकीर मृतदेह धुबुरी राजचक्र विषयार मृतदेहक लय एबार शोक प्रकाश करिसे मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मा किछु समय पूर्वे कैसे जे किछुदिन पूर्वे धुबुरी जिलात संघटित मर्मान्तिक नाव दुर्घटनात सन्धानहीन हुआ चक्र विषया संजु दासर मृतदेह घटनास्थलीर परा प्राय 1 किलोमीटर आरत आतरत किछु समय पूर्वे उद्धार करा हैछे संजु दासर अकाल मृत्युत गम्भीरभावे मर्माहत हैछु बुली मन्तव्य करिसे हिमंत विश्व शर्मा तेखेतर विदेह आत्मार सदगति कामना करि शोक सन्तप्त परियालबर्गलै गम्भीर समबेदना ज्ञापन करिछु बुली मन्तव्य करिसे मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मा পৰৱৰ্তী খবৰটো হৈছে এতিয়া হংকিত হৈছে বিজেপি গুজৰাটত পানীৰ বটল দলিয়াই অৰবিন্দ কেজৰিৱালক আক্ৰমণ এই মুহূৰ্তত জনাজাত ডাঙৰ খবৰ পঞ্জাৱৰ পিছত গুজৰাট এতিয়া আম আদমী পাৰ্টি দখললৈ আহিব পাৰে পঞ্জাৱৰ পাছত এতিয়া গুজৰাট আপৰ লক্ষ্য এবাৰ গুজৰাট আৰু কেইমাহমান পিছতে গুজৰাটত অনুষ্ঠিত হ'ব বিধানসভা নিৰ্বাচন ৰাজ্যখনত খোপনি পতিবলৈ এতিয়া চেষ্টা অব্যাহত ৰাখিছে আম আদমী পাৰ্টিয়ে অৰবিন্দ কেজৰিৱালে ৰাজ্যখনত অনুষ্ঠিত কৰা সভা সমূহতো অভাৱনীয়ভাৱে মানুহৰ ভিৰ দেখিবলৈ পোৱা গৈছে শেহতীয়াকৈ দুদিনীয়া ভ্ৰমণসূচীলৈ গুজৰাটলৈ গৈছে অৰবিন্দ কেজৰিৱাল আজি গুজৰাটত থকাৰ সময়তে অৰবিন্দ কেজৰিৱাল এক আক্ৰমণৰ সন্মুখীন হয় গুজৰাটৰ এটা মন্দিৰত গৰবা অনুষ্ঠানত অংশগ্ৰহণ কৰি থকাৰ সময়তে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক আক্ৰমণ কৰা হৈছে राजकूटत एक अनुष्ठान भाग लयते केजरीवालक लक्ष्य कर दुर्वृत्त पानी बटल निक्षेप कर खुरालधाम मंदिर अनुष्ठान जोगदान कर पानी बटल एटर फाले उफरी जो देखा गई अवश्य केजरीवाल देश बटलटे आघात नारे उल्लेख्य केजरीवाले समग्र देशजुरी नवरत्रि उद्यापन मजते दुदिनिया गुजरात भ्रमण से कारण समागत एटा गुजरातर विधानसभा निर्वाचन कौन जयी हम प्रधानमंत्री नरेन्द्र मोदी ने आम आदमी पार्टी नेता आम आदमी पार्टी मूल नेता अरविंद केजरीवाल सब यार গুজৰাটত হবলগিয়া বিধানসভা নিৰ্বাচনৰ ফলাফলত গুজৰাটত এতিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভেটি কপাবলৈ গৈ আছে অৰবিন্দ কেজৰিৱালে অৰবিন্দ কেজৰিৱালে কৈছে আমি কোনো ধৰ্মৰ ৰাজনীতি নকৰো আমি ৰাজনীতি কৰো কেৱল উন্নয়নৰ এতিয়া প্ৰশ্ন হয় যে এইবাৰ 2022 চনত হবলগীয়া গুজৰাটৰ বিধানসভা নিৰ্বাচনত কোন জয়ী হয় সেয়া সময়তহে লক্ষণীয় হ'ব মানুহ কাৰ ফালে ঢালকায় বিজেপি নে আম আদমী পাৰ্টি আন এটা খবৰ হৈছে গান্ধী জয়ন্তী আজি 2 অক্টোবৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে দেশৰ বিভিন্ন প্ৰান্তত গান্ধী জয়ন্তী উদযাপন কৰা হৈছে আজি ৰাজঘাটত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মহাত্মা গান্ধীৰ 153তম জন্মজয়ন্তীত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে তেওঁৰ উপৰিও ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু কংগ্ৰেছ অধ্যক্ষ সোনিয়া গান্ধী লোকসভাৰ অধ্যক্ষ ওম বিৰলাকে ধৰি বহু ৰাজনীতিবিদে ৰাজঘাটত উপস্থিত হৈ গান্ধীজীক শ্ৰদ্ধাঞ্জলি জনায় লগতে আন্তৰ্জাতিক অহিংসা দিৱসত ৰাষ্ট্ৰসংঘয়ো বাপুক স্মৰণ কৰি বিশ্ববাসীক এক বাৰ্তা প্ৰেৰণ কৰে গান্ধী জয়ন্তী উপলক্ষে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে টুইটযোগে গান্ধীজীক শ্ৰদ্ধাঞ্জলি জনাই খাদী আৰু হস্তশিল্পৰ সামগ্ৰী ক্ৰয় কৰিবলৈ ৰাইজক আহ্বান জনায় ভাৰতৰ প্ৰত্যেকজন মানুহে জানে লগতে বিশ্বৰ প্ৰত্যেকজন মানুহেই জানে ভাৰতৰ স্বাধীনতাৰ সংগ্ৰামৰ বাবে নিজৰ জীৱন উৎসৰ্গা কৰা মহাত্মা গান্ধীৰ জন্মদিন 2 অক্টোবৰ দিনটো প্ৰতি বছৰে গান্ধী জয়ন্তী হিচাপে পালন কৰা হয় অহিংসাৰ প্ৰচাৰক গান্ধীৰ জন্মদিনটো আন্তৰ্জাতিক অহিংসা দিৱস হিচাপেও পালন কৰা হয় 2007 চনত ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাই এইটো ঘোষণা কৰিছিল পৰৱৰ্তী খবৰটো হৈছে সুৰাপানলৈ এক সতৰ্কবাণী এইবাৰ পৰিবহণ বিভাগৰ সুৰাপান কৰি গাড়ী চলালে ভৰিব লাগিব 10,000 টকাৰ জৰিমনা
পূজার সময়ছোৱাত সুৰাপাইৰ বিৰুদ্ধে কঠোৰ হ'ব এতিয়া পৰিবহণ বিভাগ। সুৰাপান কৰি বাহন চলালে ভৰিব লাগিব 10,000 টকা পৰ্যন্ত জৰিমনা। সুৰাপান কৰি গাড়ী চলালে ছমাহৰ বাবে বাতিল কৰা হ'ব চালকৰ লাইচেন্স। লগতে নিশাটো আৰক্ষী থানাতে থাকিব লাগিব চালক। সুৰাপায়ীসকললৈ এই সতৰ্কবাণী প্ৰেৰণ কৰিছে পৰিবহণ বিভাগৰ বিষয়া গৌতম দাসে। ইফালে দুচকীয়া বাহনত চালক আৰক্ষীয়ে হেলমেট পৰিধান নকৰিলেও ভৰিব লাগিব জৰিমনা। উল্লেখ যে দুৰ্গা পূজাৰ মহাষষ্ঠীৰ পূজাৰ দিনাই গুৱাহাটী জিলা পৰিবহণ বিভাগে চলাইছে এই এক বৃহৎ অভিযান। ষষ্ঠীৰ নিশা চলোৱা অভিযানত পৰিবহণ বিভাগৰ জালত পৰিছে বহু সুৰাপায়ী চালক। গতিকে যদি আপুনি সুৰাপান কৰে তেতিয়াহ'লে সাৱধান হ'ব লাগিব, নহ'লে এটা ভুল কৰিলেই আপোনাৰ 10,000 টকা পৰ্যন্ত জৰিমনা ভৰিব লাগিব। আন এটা খবৰ হৈছে এতিয়া কংগ্ৰেছৰ সভাপতি নিৰ্বাচনত মূল যুঁজ হ'ব মল্লিকাৰ্জুন খাৰ্গে আৰু শশী থাৰুৰৰ মাজত। কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচন কৰ্তৃপক্ষৰ অধ্যক্ষ মধুসূদন মিস্ত্ৰীয়ে ঘোষণা কৰিছে যে কংগ্ৰেছৰ সভাপতি পদৰ বাবে চূড়ান্ত প্ৰতিদ্বন্দ্বিতা মল্লিকাৰ্জুন খাৰ্গে আৰু শশী থাৰুৰৰ মাজতে হ'ব। ঝাৰখণ্ডৰ প্ৰাক্তন মন্ত্ৰী কে এন ত্ৰিপাঠীৰ কংগ্ৰেছৰ সভাপতি নিৰ্বাচনৰ বাবে মনোনয়ন দাখিল কৰিছিল যদিও তেওঁৰ মনোনয়ন নাকচ কৰা হয়। ফলত মল্লিকাৰ্জুন খাৰ্গে আৰু শশী থাৰুৰৰ মাজতে যুঁজ হোৱাটো নিশ্চিত হৈ পৰিছে। আন এটা খবৰ হৈছে অৰুণাচল প্ৰদেশ আৰু নাগালেণ্ডত পুনৰ বৃদ্ধি হৈছে সশস্ত্ৰ বাহিনীৰ বিশেষ ক্ষমতা আইনৰ সময়সীমা। এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ, এক ডাঙৰ প্ৰতিবাদী কাৰ্যসূচী আৰম্ভ হৈছে এতিয়া। অৰুণাচল প্ৰদেশ আৰু নাগালেণ্ডত পুনৰবাৰ বৃদ্ধি কৰা হৈছে সশস্ত্ৰ বাহিনীৰ বিশেষ ক্ষমতা আইন AFSPA ন্যাত পুনৰবাৰ বৃদ্ধি কৰা হৈছে। 1 অক্টোবৰ 2022 পৰা 6 মাহলৈ পুনৰ অৰুণাচল প্ৰদেশৰ 3খন জিলা আৰু নাগালেণ্ডৰ 9খন জিলাত বৃদ্ধি কৰা হৈছে সশস্ত্ৰ বাহিনীৰ বিশেষ ক্ষমতা আইনৰ ম্যাদ। কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা সিদ্ধান্ত গ্ৰহণৰ পিছতে চলিত বৰ্ষৰ 1 অক্টোবৰৰ পৰা কাৰ্যকৰী হোৱাকৈ জিলা কেইখনত এই আইনৰ সময়সীমা বৃদ্ধি কৰা হৈছে। গৃহ মন্ত্ৰালয়ে জাৰি কৰা এক অধিসূচনা অনুসৰি আপস্পা বৃদ্ধিৰ সিদ্ধান্ত গ্ৰহণ কৰা অৰুণাচল প্ৰদেশৰ 3খন জিলা ক্ৰমে তিৰাপ, চাংলাং আৰু লগতে লংডিং। আনহাতে নাগালেণ্ডৰ ডিমাপুৰ, মন, নিউলেণ্ড, কিফিৰে, নকলাক, পেৰেন, চুমকে ডিমা, ফেক আৰু লগতে জুন হেবুটু জিলাত আপস্পাৰ সময়সীমা বৃদ্ধি কৰা হৈছে পুনৰবাৰ 6 মাহলৈ। তদুপৰি নাগালেণ্ডৰ আন 4খন জিলাত 16খন আৰক্ষী থানাৰ অন্তৰ্গত এলেকাটো বলবৎ থাকিব আপস্পা। উল্লেখ্য যে 2023 চনৰ 30 মাৰ্চলৈকে এই আইন বলবৎ থাকিব। ইতিমধ্যে অসমত আপস্পা প্ৰত্যাহাৰ কৰা হৈছে যদিও উত্তৰ পূৰ্বাঞ্চলৰ অধিকাংশ ৰাজ্যতে এই আইন বলবৎ হৈ আছে। ইফালে সশস্ত্ৰ বাহিনীক বিশেষ ক্ষমতা প্ৰদান কৰা এই আইন বাতিলৰ বাবে দীৰ্ঘদিন ধৰি দাবী জনাই আহিছে প্ৰতিবাদকাৰীসকলে।